স্বাস্থ্যম ত্রৈবার্ষিক অধিবেশন অহাকালি 15 তারিখৰ পৰা 18 তারিখলৈ ইয়াত অনুষ্ঠিত হ'ব। 18 তারিখত মুকলি সভা আছে। গতিকে এই মুকলি সভাত আমাৰ অসমৰ মুখ্যমন্ত্রী, সিকিমৰ মুখ্যমন্ত্রী আৰু বিটিচিৰ সন্মাননীয় চিফৰ লগতে ইয়াত এফচুৰ সভাপতি দীপেন বড়ো ডাঙৰীয়া, মধু অসম ছাত্ৰ সন্থাৰ সভাপতি দীপাংকৰ নাথ ডাঙৰীয়াও উপস্থিত থাকিব। গতিকে এই মুকলি সভা সাফল্যমণ্ডিত কৰাৰ কাৰণে মই আমাৰ নিকাশী অঞ্চলৰ বিভিন্ন জাতি জনগোষ্ঠী সকলোকে এই মুকলি সভাত আহ্বান যোগাযোগ কৰিবলৈ মই আহ্বান জনাইছোঁ, যাতে আমাৰ নিকাশীৰ এটা সমন্বয় ক্ষেত্ৰ, বিভিন্ন জাতি জনগোষ্ঠীৰ মিলনথলী, এই মিলনথলী যাতে অসমৰ বিভিন্ন জিলাৰ আমাৰ গোৰ্খাসকলে গম পায়, ইয়াৰ কাৰণে মই সকলো শ্ৰেণীৰ ৰাইজক মুকলি সভাত অংশগ্ৰহণ কৰিবলৈ আহ্বান জনাইছোঁ। আৰু আমি এই অধিৱেশন ইয়াত যেতিয়া আহ্বান কৰিলোঁ, তেতিয়াৰ পৰাই আমাৰ বিভিন্ন জাতি জনগোষ্ঠীৰ মানুহে আমাক বিপুল সঁহাৰি জনাইছে। ইয়াৰ কাৰণে মই সমগ্ৰ নিকাশী অঞ্চলৰ বিভিন্ন জাতি ধৰ্ম ভাষা ভাষী লোকৰ ৰাইজক মই ধন্যবাদ জ্ঞাপন কৰিছোঁ। সকলৰ জাতীয় সংস্কৃতি, লোক সংস্কৃতি ইয়াত আমি প্ৰদৰ্শন কৰিম। লগতে আমাৰ খাদ্যৰ সম্ভাৰত আমাৰ জাতীয় খাদ্য ইয়াত মানে সোৱাদ পাব, আপোনালোকেও সকলোৱে সোৱাদ পাব। গতিকে এইখন মুকলি সভাৰ লগতে সম্পূৰ্ণ অধিৱেশন সাফল্যমণ্ডিত কৰাৰ ক্ষেত্ৰত মই সাংবাদিক বন্ধুসকলকো আহ্বান জনাইছোঁ আৰু সমগ্ৰ বিভিন্ন জাতি ভাষা ভাষী জনসাধাৰণকো মই আহ্বান জনাইছোঁ। আমি নিকাশী অঞ্চলত বসবাস কৰা সমগ্ৰ গোৰ্খাসকলে আমি মুখ্যমন্ত্ৰী মহোদয়ৰ পৰা বহুত আশা কৰিছোঁ, কাৰণ আমাৰ ইয়াত এই নিকাশী অঞ্চলত গোৰ্খা ভৱন, এটা ভাল গোৰ্খা ভৱন নাই। গতিকে আমি আজিৰ নতুন মানে যুগৰ টেকনলজি, আমি এটা গোৰ্খা ভৱন উইথ কালচাৰেল কমপ্লেক্সৰ এতিয়া মানে আমি পাম বুলি আশা কৰিছোঁ। আমাৰ জাতীয় জীৱনৰ জাতীয় সংস্থাৰ বিভিন্ন সমস্যাসমূহ আছে, এই সমস্যাসমূহৰ ওপৰত এইখন সভাত ইয়াত সিদ্ধান্ত গ্ৰহণ কৰা হ'ব। বিভিন্ন ক্ষেত্ৰত অসমৰ বিকাশৰ লগতে ভাৰতৰ সম্পূৰ্ণ আজিৰ পৰিৱেশৰ ওপৰতো ইয়াত বিভিন্ন বক্তাসকলে ইয়াত মানে বক্তব্য দাঙি ধৰিব। আৰু ইয়াত এটা আলোচনা চক্ৰ আমি ৰাখিছোঁ, অসমৰ জনজীৱনত গোৰ্খাসকলৰ অৱদান, ইয়াতো আমি বিভিন্ন অভিজ্ঞ ব্যক্তিসকলক নিমন্ত্ৰণ জনাইছোঁ, তেখেতসকলে ইয়াত বক্তব্য ৰাখিব। আমি ভাবিছোঁ আমাৰ অধিৱেশন সুন্দৰ আৰু সাফল্যমণ্ডিত হ'ব। অহা 15, 16, 17, 18 মে 2022 তাৰিখৰ পৰা চাৰিদিনীয়া কাৰ্যসূচীৰে 27তম কেন্দ্ৰীয় অধিৱেশন অসম গোৰ্খা সন্মিলন জ্ঞানপীঠ ডিগ্ৰী কলেজ প্ৰাংগণত অনুষ্ঠিত হ'বলৈ গৈ আছে। ইয়াত আমাৰ 18 তাৰিখে মুকলি সভা অনুষ্ঠিত হ'ব। এই মুকলি সভাত আমাৰ অসমৰ মুখ্যমন্ত্ৰী মাননীয় হিমন্ত বিশ্ব শৰ্মা, লগতে ছিকিমৰ মুখ্যমন্ত্ৰী প্ৰেম সিং গোলে, লগতে আমাৰ বিটিচিৰ চিফ প্ৰমোদ বড়োদেৱ ইয়াত উপস্থিত থাকিব। সেয়ে আমি সকলো ৰাইজলৈ এই চাৰিদিনীয়া কাৰ্যসূচী ইয়াত উপস্থিত থাকি আমাক সহায় সহযোগ কৰিবৰ কাৰণে আমি আহ্বান জনাইছোঁ। 1009টা জিলা আছে, শাখা আছে, তাৰে প্ৰত্যেক তিনিজনকৈ ইয়াত আমাৰ প্ৰতিনিধি উপস্থিত থাকিব। টোটেল আমাৰ 32 জন অৰ্থাৎ 3220 জন প্ৰতিনিধি ইয়াত উপস্থিত থাকিব। তাৰ উপৰিও আমাৰ কেন্দ্ৰীয় সমিতিৰ প্ৰায় 200 জন, তাৰোপৰি আমাৰ জিলা সমিতিৰ সভাপতি, সম্পাদক, এনেকৈ আমাৰ প্ৰত্যেক দিনে 5000 প্ৰতিনিধি ইয়াত উপস্থিত থাকিব। আপ্যায়নৰ কাৰণে আমি আমাৰ বিভিন্ন চেল আমি গঠন কৰিছোঁ, তেওঁলোকে নিজৰ নিজৰ দায়িত্বত থাকি কাম কৰিব। গতিকে অতিথিসকলক আমি ৰখাৰ কাৰণে যেনেকৈ ছিকিমৰ মুখ্যমন্ত্ৰী আহিব তেখেতক আমি ক'ত ৰাখিম, ঠিক তেনেকৈ আমাৰ অন্যান্য যিসকল অতিথিসকল আহিব তেওঁলোক আমি বিভিন্ন হোটেলত, গুৱাহাটী কিছুমান হয়তো আমি মছলপুৰত তেনেকৈ আমি ৰখাৰ ব্যৱস্থা কৰিছোঁ। আৰু আমাৰ যিসকল প্ৰতিনিধিসকল আছে তেওঁলোকক আমাৰ ডিগ্ৰী কলেজ, তেনেকৈ আমাৰ বিনাপানী হাইস্কুল, তাৰপিছত ডিহিৰা এম ভি স্কুল, নিকাশী এল পি স্কুল, তেনেকৈ আমাৰ ওচৰে পাঁজৰে যিমানখিনি স্কুল আছে সকলোতে আমি তাত ৰখাৰ কাৰণে ব্যৱস্থা কৰিছোঁ। 15 তাৰিখে ৰাতিপুৱা আমাৰ মুখ্য
মুখ্য দ্বার উন্মোচন হব ইয়াত মাননীয় উখাও গৌড়া ব্রহ্ম অসমৰ মন্ত্রী দেখেত উপস্থিত থাকিব তাৰ পিছত আমাৰ 27 তম যেটুকি অধিবেশন 27 টা আমাৰ পতাকা উত্তোলন কৰিব 27 জন আমাৰ বিশিষ্ট ব্যক্তি অকলে তাত আমাৰ মুখ্য পতাকা আমাৰ মাননীয় সভাপতি আর বি শর্মা ডাঙ্গরিয়ায় উত্তোলন করব তেনেকৈ আমাৰ প্ৰথম দিনৰ কাৰ্যসূচী আৰম্ভ হ'ব।